বহু বিবাহৰ সমৰ্থক আজমল, বহু বিবাহৰ হৈ মুকলি পৃষ্ঠপোষকতা আজমলৰ। বহু বিয়া কৰিব নালাগে মানুহ আমাৰ ইছলামে কোৱা নাই। বহুত যদি কাৰ কোনো ছেক্সুৱেল প্ৰব্লেম থাকে, তাৰ বাধ্যতা আছে, কোনো মজবুৰি আছে, কি কৰিব, ক'ত গৈ এই মানুহজনে কি কৰিব, পাপ কৰিব, এইটোৰ কাৰণে তাৰ মজবুৰি আছে। বহু বিবাহৰ সপক্ষে আজমলে শালীনতা চেৰাই গৈ দিলে আজব যুক্তি। অসমতো UCC প্ৰযোজ্যকৰণৰ কথা সদৰি কৰাৰ সময়তে আজমলৰ দৃঢ় ঘোষণা, UCCৰ আমি বিৰোধিতা কৰিম। ইউনিফৰ্ম চিভিল কোড, এইটো আমি বিৰোধিতা কৰিম। বহু বিয়া কৰিব নালাগে মানুহ আমাৰ ইছলামে কোৱা নাই। বহুত যদি কাৰ কোনো ছেক্সুৱেল প্ৰব্লেম থাকে, তাৰ বাধ্যতা আছে, কোনো মজবুৰি আছে, কি কৰিব, ক'ত গৈ এই মানুহজনে কি কৰিব, পাপ কৰিব, এইটোৰ কাৰণে তাৰ মজবুৰি আছে। ধৰ্মীয় মেৰুকৰণেৰে নিৰ্বাচনৰ বৈতৰণি পাৰ হোৱাৰ ৰণকৌশল ৰচা আজমলে এতিয়া দিনে নিশাই চলাইছে নিৰ্বাচনী প্ৰচাৰ। সেইবাবেই বিতৰ্ক সৃষ্টি কৰি প্ৰচাৰৰ তুংগত থকাৰ লক্ষ্য আজমলৰ। যি সময়ত চৰকাৰে বেজ বেজালি বন্ধ কৰিবলৈ কেবিনেটত সিদ্ধান্ত লৈছে, সেই সময়ত চৰকাৰক বুঢ়া আঙুলি দেখুৱাই আজমলে আৰম্ভ কৰিছে জোৰাফুকাৰ ৰাজনীতি। নিশা বিলাসীপাৰাত উপস্থিত হৈ আজমলে সমষ্টিবাসী ৰাইজক মুকলিকৈ সুধিলে, ইয়াত বেমাৰ নাই নেকি? এইখন আহিলো আমি, এক ঘণ্টা লাগলো খালি পানী আৰু তেল পৰত। তোমাৰ এখানে তেল নাই, একটা বাটিও নাই, তোমাৰ এখানে কিয় বেমাৰ হয় না নেকি? গাঁৱৰ মহিলাসকলক পানী আৰু তেল আনিবলৈ আজমলে জনালে আহ্বান। ইফালে পাঁচ বছৰে কুম্ভকৰ্ণ নিদ্ৰাত থাকি হঠাৎ নিশা নিশা সমষ্টিত প্ৰচাৰ চলোৱা আজমলক ৰাতিৰ আন্ধাৰত বাদুলি হৈ অহা বুলিও কটাক্ষ কৰিলে স্থানীয় আজমল বিৰোধী লোকে। আমাৰ ধুবুৰী লোকসভা সমষ্টিৰ জনসাধাৰণৰ কোনো ধৰণৰ খবৰ নোলোৱাকৈ 15 বছৰ অতিবাহিত কৰিলে, আমি আচলতে কি কি ভাষাৰে আমি এইজন চতুৰ বাদুলি, ৰাতিৰ এন্ধাৰত ঘূৰা বাদুলিৰ দৰে এজন লিডাৰ, এইবেলি এনেকুৱা এটা পৰিৱেশ তৈয়াৰ কৰি আছে যেন সন্ধিয়াৰ পিছত আধাৰশিলা ৰাজনীতি আৰম্ভ কৰি দিছে। এইটো তাৰ এটা দুৰ্বলতা। আমি ইয়াত বহু মানুহ লগ একলগ হৈ আমি গোট খাই আছিলোঁ যেন আমি এই বদরুদ্দিন আজমল কাৰোবাৰ এটা প্ৰশ্ন সুধিম, প্ৰশ্ন কৰাৰ এটা ইচ্ছা আছিলে যেন কিয় আপুনি এই নিৰ্বাচন অধিসূচনা জাৰি হ'ব এই মাহতে কি জানি আজি এনেকুৱাকৈ ৰাতি দিনে ৰাতিৰ আন্ধাৰত কি কাৰণত আপুনি আধাৰশিলা ৰাজনীতি আৰম্ভ কৰি দিছে? ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।